গিটাৰত অতিকৈ ব্যৱহাৰ হোৱা আৰু অতিকৈ প্ৰয়োজনীয় এটা টেকনিক হ'ল হেমাৰ অন, হাতুৰি মৰা। কিন্তু বিগিনাৰসকলৰ বাবে এই টেকনিকটো অলপ টান হ'ব পাৰে। কিয় টান হয়? কাৰণ আমাৰ প্ৰেক্টিচ কৰাৰ নিয়মটো ভুল হয়। তো আজিতো ভিডিঅ'ত মই দেখাম কেনেকৈ আমি অতি সহজে হেমাৰ অন টেকনিকটো আমি ইমপ্লিমেণ্ট কৰিব পাৰোঁ। তো চাই থাকক RSD Guitar Stories. Let's start. So what is hammer on? Hammer on মানে পিক কৰিলো, hammer, হাতুৰি মাৰিলো, পিক, okay, so this is hammer on. কিন্তু এটো দেখিলে এনেকুৱা লাগিব পাৰে যে কেনেকৈ হৈছে, কাৰণ আমি এটা ষ্ট্ৰোক কৰিছো আৰু হয়নে? ইয়াৰ প্ৰথম যেটো কাম আপোনালোকে কৰিব লাগিব হেতু হ'ল আপোনালোকে যেটো ফিংগাৰ ষ্ট্ৰিংটো ধৰিছে এই ফিংগাৰটোৰ প্ৰেছাৰটো যাতে ইনটেক্ট থাকে, এই প্ৰেছাৰটো যাতে কমি নাহে। কাৰণ সব যেতিয়া আমি প্ৰেছাৰ দি থাকো আৰু প্ৰেছাৰটো ৰিলিজ কৰাৰ লগে লগে নাইকিয়া হৈ যায় সাউন্ড, নহয়নে? আমি যদি হ্যামাৰ কৰোতে আসলে এনেকৈ দিওঁ সাউন্ডটো নোলায়, হয়নে? ভালকে নোলায়। কিন্তু আমি এই প্ৰেছাৰটো ইনটেক্ট কৰি ৰাখি পেলাই যদি সমান প্ৰেছাৰ দি পেলাই যদি আমি হয়, সো পিক হ্যামাৰ, পিক হ্যামাৰ, পিক হ্যামাৰ, যিকোনো ষ্ট্ৰিঙত কৰিব পাৰে, সৰি, পিক হ্যামাৰ। তো হ্যামাৰ কৰিবলৈ হ'লে যেনেকৈ আমি হাতুৰিটো সিধাকে মাৰিব লাগে, বেকাকে মাৰিলে গজালটোহে বেকা হয়, ভিতৰলৈ নুসুমায়, ঠিক তেনেকৈ ইয়াতো আমি সিধা মাৰিব লাগিব। এইটো যদি আঙুলি যদি এনেকৈ পৰে জোৰটো কমি যায়, সেইকাৰণে সিধা মাৰিবলৈ। আৰু সিধা মাৰিবলৈ হ'লে আপোনাৰ যেটো বুঢ়া আঙুলি থাম হেতু পিছফালে নেকত ষ্ট্ৰেইট থাকিব লাগিব। So this is hammer on. এবাৰ হেতু হৈ যোৱাৰ পিছত আপোনালোকে কি কৰিব পাৰে, সেকেন্ড ফিংগাৰটো ফিক্স কৰি ল'ব। সেকেন্ড ফিংগাৰ ফিক্স কৰি লোৱাৰ পিছত একেটা, তাৰপিছত থাৰ্ড ফিংগাৰটো ফিক্স কৰি ল'ব। কাৰণ আমাৰ প্ৰতিটো আঙুলিতে সমান জোৰ নাথাকে, কেৰা আঙুলি আৰু থাৰ্ড ফিংগাৰ ফ'ৰ্থ ফিংগাৰ কৰাটো অকমান টান হয়। তো সকলোৱে যিসকলে আৰম্ভ কৰিছে তেওঁলোকক মই ক'ম যে প্ৰথমতে ফাৰ্ষ্ট সেকেন্ড ফিংগাৰ, ফাৰ্ষ্ট থাৰ্ড ফিংগাৰ কৰিব। আৰু যদি আপোনালোকে এইটো কৰি কৰি আমনি লাগে, ইউ কেন ইমপ্লিমেণ্ট দিছ আইডিয়াছ অনটু ইউৰ স্কেলছ। মানে মই যদি মাইনাৰ পেণ্টাটনিক স্কেলটো লৈ লওঁ, এই মাইনাৰ পেণ্টাটনিক সবেই জানে, বক্স শেপ, যদি নাজানে মই এইটো ভিডিঅ' চাই ল'ব। দিছ ইজ এ মাইনাৰ পেণ্টাটনিক ফাৰ্ষ্ট বক্স শেপ। তো ইয়াত আমি কি কৰিব পাৰোঁ, পিক hammer, hammer with our fourth finger, and ইয়ালে যায়, then স্কেলটো আপোনালোকে বজাই যাব। এইটো যদি হৈ যায় আপোনালোকে 3 notes per string, মেজৰ স্কেল মাইনৰ স্কেল যিটো বজায় 3 notes per string বা পেণ্টাটনিক স্কেলও হ'ব পাৰে। মই মেজৰ স্কেলটো দেখাইছো, মেজৰ স্কেল 3 notes per string, okay? তো এইটো আপোনালোকে কেনেকৈ বুজাব পাৰে, পিক হ্যামাৰ হ্যামাৰ, পিক হ্যামাৰ হ্যামাৰ, পিক হ্যামাৰ হ্যামাৰ, পিক হ্যামাৰ হ্যামাৰ, পিক হ্যামাৰ, সৰি, পিক হ্যামাৰ হ্যামাৰ, পিক হ্যামাৰ হ্যামাৰ, তেনেকৈ বুজাব পাৰে। ওকে, সো আপোনালোকে এইখিনি কৰিব পাৰে। এবাৰ যদি আপোনালোকে এইখিনি কৰে তেতিয়া মই ভাবোঁ লাহে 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 কৰি পেলাই সাউন্ডটো ওলাবলৈ, প্ৰথমতে বজাওঁতে হয়তো সাউন্ডটো নোলাব পাৰে, কিন্তু ফ্ৰাষ্ট্ৰেট নহ'ব, মোৰ হৈছিলে একেই। কিন্তু যিটো আমাৰ বেচিক্স সেইটো আপোনালোকে সদায় মানি চলিব। যেনেকৈ মই ক'লোঁ, এই প্ৰেছাৰটো কম নকৰিব। এতিয়া যেতিয়া মই ফিংগাৰখিনি স্প্ৰেড কৰিলোঁ, ফিংগাৰ স্প্ৰেড, সৰি, জিভা একদম ঘূৰি গৈছে, পানী লাগি আছে। ফিংগাৰখিনি স্প্ৰেড কৰোঁতেও মই কিন্তু ইয়াৰ যিটো প্ৰেছাৰ, ফাৰ্ষ্ট ফিংগাৰ যিটো প্ৰেছাৰটো মই কমাই দিয়া নাই, ই বাজি আছে। যদি মই এইটো এৰি দিওঁ ভালকে নোলায়, অ'কে? এতিয়া মোৰ ওলাই গৈছে বজাই বজাই, কিন্তু ভালকে নোলায়, অ'কে? তো আশা কৰোঁ ভাল লাগিলে এইটো টেকনিক ইউজ কৰিব। টেকনিকটো তো বাই বাই কৰাৰ আগত আৰু এটা সৰু ইনফৰমেশ্যন মই দি থৈ যাওঁ। মই নিজৰ অনলাইন গিটাৰ ক্লাছ আৰম্ভ কৰিছোঁ, যদি আপোনালোকে ইচ্ছুক হয় আপোনালোকে এনৰোল কৰিব পাৰে।
দ্য কোৰ্চ ইজ ফৰ কমপ্লিট বিগিনাৰ্ছ বা যিসকলে অপেন কৰ্চ জানে বা স্কেল এটা জানে কিন্তু কিয় হৈছে স্কেল কৰ্চ কিয় হৈছে একো নাজানে মানে থিয়ৰিখিনি যদিও নাজানে তেনেহ'লে আপোনালোকে এইটো কৰ্চত এনৰোল কৰিব পাৰে এটা ক্লাছ 40 মিনিটছকে হ'ব সপ্তাহত 3টা ক্লাছ মানে 3মহীয়া কৰ্চত 36টা ক্লাছ কিন্তু ইয়াৰ চাৰ্জেছ ইজ ভেৰি ল' এফৰ্ডেবল ইটছ ভেৰি এফৰ্ডেবল জাষ্ট ₹50 পাৰ ক্লাছ 50 টকা পাৰ ক্লাছত আৰু মোৰ 3 মাহৰ কোৰ্চ ফিজ হৈছে 1799 যিটো ওৱান টাইম পে'মেণ্ট আপোনালোকে দিব লাগিব যদি আপোনালোকে এনৰোল কৰে 1799 দি পেলাই আপোনালোকে এনৰোল কৰিব পাৰে ফৰ 3 মান্থছ আৰু যদি আপোনালোকে ভাবিছে যে সদায় চাগে ক্লাছ কৰিব নোৱাৰিম তেতিয়াও টেনশ্যন নাই কাৰণ প্ৰতিটো ক্লাছ মোৰ ৰেকৰ্ডিং হৈ যাব আৰু ৰেকৰ্ডিংটো মই পঠিয়াই দিওঁ এবচেণ্ট থাকক বা প্ৰেজেণ্ট থাকক মই ৰেকৰ্ডিংটো পঠিয়াই দিওঁ উইচ ইজ ফৰ ইয়ৰ লাইফ টাইম আপোনালোকে সেইটো ভিডিঅ' চাই পেলাই শিকিব পাৰে চ' আশা কৰোঁ আপোনালোকক লগ পাম অ'কে ইট ষ্টাৰ্টছ ফ্ৰম 16 জানুৱাৰী সকলো ডিটেইলছ মই দি থোৱা আছে ইট ষ্টাৰ্টছ ফ্ৰম 16 জানুৱাৰী আৰু টাইমিংটো হ'ল 7:30 to 8:10 PM অ'কে তো চি ইউ দেয়াৰ আশা কৰোঁ ভাল লাগিলে আজিটো ভিডিঅ' চাই আৰু যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে নহ'লে ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব বাই বাই